পেটৰ আকাৰ চায়, লগতে নাভি ভিতৰত বা বাহিৰত হোৱা কেনেকৈ গম পাব পাৰি যে ল'ৰা নে ছোৱালী। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বৈ চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ পেটৰ আকাৰ, লগতে গৰ্ভৱতী মহিলাৰ যিটো নাভি, সেই নাভিটো ভিতৰত বা বাহিৰত থকা কি সংকেত দিয়ে বা কি গম পোৱা যায় ল'ৰা নে ছোৱালী, তাৰ বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই আহি যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গজনৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰ্মনৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱে বহুত সমস্যাত থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল চাওক, কোনো লক্ষণেই 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে গেছ কৰিব পাৰে। আৰু বন্ধু বান্ধৱীসকল, যিসকল গৰ্ভৱতী মহিলাই মোৰ এই ভিডিঅ'টি চাই আছে, তেওঁলোকে এই ভিডিঅ'টি তেওঁলোকৰ যিটো গৰ্ভাৱস্থাৰ জাৰ্ণি বা প্ৰেগনেঞ্চিৰ যিটো জাৰ্ণি, সেই জাৰ্ণিটো এনজয়ফুল বা আনন্দময় কৰিবৰ কাৰণে চাব পাৰে, না কি ল'ৰা ছোৱালীৰ মাজত ভেদভাৱ কৰি। তেন্তে আহক এতিয়া আমি জানো পেটৰ আকাৰ চাই, লগতে নাভিৰ ভিতৰ বা বাহিৰত হোৱা কিহৰ সংকেত দিয়ে। বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ 6-8 মাহত এজনী গৰ্ভৱতী মহিলাৰ যিটো পেটৰ আকাৰ সম্পূৰ্ণভাৱে হৈ যায়, আৰু সেই সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ, বহু মহিলাৰ যিটো নাভি, সেই নাভি ভিতৰত থাকে আৰু বহু মহিলাৰ যিটো নাভি বাহিৰত ওলাই আহে। আৰু এনেকুৱা মনা হয় যে গৰ্ভাৱস্থাৰ সময়ত যিটো নাভি যদি বাহিৰত ওলাই আছে তেন্তে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ সংকেত মনা হয়, আৰু ইয়াৰ ঠিক বিপৰীতে যদি নাভি ভিতৰ ফালে আছে তেন্তে এইটো এটা গৰ্ভত ছোৱালী সন্তান থকাৰ মনা হয়। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভৱতী মহিলাৰ পেটৰ আকাৰ নাভি ভিতৰ বা বাহিৰৰ হোৱা কিহৰ সংকেত দিয়ে, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।